माता के वंदे। আমাৰ সভাপতি ৰঞ্জিত দাস ডাঙৰীয়া আজি মাছবৰত আহিছে। ৰাস্তাত মোক আহোঁতে কৈ আছে, হিমন্ত ভাই, এইবাৰ কিন্তু গুৰখাৰ ভাই ফুটাত বন্ধ দিবই লাগিব। কিন্তু তেওঁ নিজে গুৰখা নহয়, কিন্তু মনত ৰাখিছে গুৰখাৰ কথা, হয় নহয়? এতিয়া ৰঞ্জিত দাস ডাঙৰীয়াই যেতিয়া কৈছে যে ভাই ফুটাত বন্ধ হব লাগে, এইবাৰ পুৰা অসমত বন্ধ।